শিৱসাগৰ আঞ্চলিক ভিত্তিত আজি 41তম বৰ্ষ হিচাপে পালন কৰা হৈছে। ইয়াতে প্ৰায় শিৱসাগৰ গাঁও পঞ্চায়তৰ প্ৰায় 25খনমান গাঁও ৰাতি পানী তোলা হয়। ইয়াতে আমাৰ যি পৰম্পৰাগত শ্ৰীজী লক্ষ্মী পূজা উদযাপন কৰি আহিছে, আমাৰ ইয়াতে ৰাতিৰ ভাগলৈ আজি উদযাপন সমিতিৰ তৰফৰ পৰা এখন আটকধুনীয়া ভাওনা প্ৰদৰ্শন কৰা হ'ব। আৰু বিশেষকৈ মই এজন স্থানীয় জনপ্ৰতিনিধি হিচাপে এটা আহ্বান জনাব বিচাৰিছোঁ, আই লক্ষ্মীৰ নামত যাতে আমি শান্তি শৃংখলা ভাতৃত্ববোধ অটুট ৰাখি আমি সমাজলৈ এটা বাৰ্তা প্ৰেৰণ কৰিব লাগে, যাতে অতি নৱপ্ৰজন্মই বুজি পাব লাগে যে আমাৰ এই যি পৰম্পৰা আমি স্বকীয়তা ৰক্ষা কৰক, এইটো মোৰ এটা আকুল আহ্বান। আৰু বিশেষনো কি ক'ম, আমাৰ বিশেষকৈ উদযাপন সমিতিৰ বিষয়াসকলে মই এই চেগতে এই আপাহতে ধন্যবাদ জ্ঞাপন কৰিছোঁ, এইকাৰণে যে ইমান প্ৰতিকূল বতৰ আজি যথেষ্ট পুৱাৰ ভাগত বৰষুণ আছিলে, বৰষুণৰ মানে বাধা নেওচিও প্ৰতিকূল বতৰক নেওচিও আজি ভক্তৰ এটা বিপুল সমাগম ইতিমধ্যে পৰিলক্ষিত হৈছে। আৰু দিনৰ ভাগতেই যিটো এটা উৎসাহ উদ্দীপনাৰে আমাৰ এটা জনস্ৰোত বৈছে, ত' অনুমান